যদি আপোনালোকে পোন্ধৰ ছেপ্টেম্বৰৰ তাৰিখৰ দিনা আপোনালোকে থাৰ্ড গ্ৰেড এক্সাম দি আহিলে তেন্তে আপোনালোকৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট বহুত এটা ভাল ভিডিঅ' হ'বলৈ গৈছে কিয়নো আজিৰ এই ভিডিঅ' যদি আপোনালোকক জনাই দিম যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে ইতিমধ্যে ঘোষণা কৰিলে থাৰ্ড গ্ৰেড এক্সাম দি অহা পৰীক্ষাৰ্থীসকললৈ বহুত এটা বেয়া খবৰ জনালে আপোনালোকক কি বুলি ক'লে সেই এক্সাম দিয়াসকলৰ বাবে আপোনালোকে চাওক ভিডিঅ' ক্লিপটো এতিয়া একাধিক পদত নাপায় কাৰণ এটা নিয়ম কৰা আছে যে যোনে চতুৰ্থ শ্ৰেণীত পায় তৃতীয় শ্ৰেণীত পায় তেওঁ চতুৰ্থ শ্ৰেণীত নাপাব যোনে ওপৰৰ স্কেলটোত পায় তেওঁ তলৰ পজিশ্যনটোত নাপাব গতিকে এইবাৰ যাতে তেনেকুৱা ধৰণৰ ডাবুল কেণ্ডিডেট নহয় তাৰ বাবে এইবাৰ বহুতখিনি ব্যৱস্থা গ্ৰহণ কৰা হৈছে এইবাৰ কেণ্ডিডেট লাভ হয় নহ'লে এক ডেৰ হাজাৰ ল'ৰা ছোৱালীয়ে ডাবোল পায় এইবাৰ আমি এটা ঠিক কৰিছোঁ আৰু লাষ্টত কোনোবাই যদি ডাবল পায় আমি আৰু এটা চিন্তা কৰি আছোঁ যে একেটা পোষ্টত দুটা হ'লে লটাৰী দি এটা কৰি যেতিয়া বহী নিৰীক্ষণ হ'ব তেতিয়া অসমৰ ছজন বা সাতজন শিক্ষাবিদ এক্সটাৰ্নেল ইভালুৱেটৰ হিচাপে তাত উপস্থিত থাকিব যাতে বহীত কোনো এতিয়াতো বহী চিল্পেক আছে যোৱাবাৰো দেখা নাযায় ভাৰতৰ অইন ঠাইত নাই ভাৰতৰ অইন ঠাইতো লুকাই লুকাই কৰে আজি এতিয়া মোক ইমান দিনা কংগ্ৰেছে সমালোচনা কৰি আছিল ইণ্টাৰনেট বন্ধ কিয় কৰিছে আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে পৰীক্ষা পাতিছে আজি তেওঁলোকে অসমৰ পৰা শিকি ইণ্টাৰনেটটো বন্ধ কৰি দিছে যোৱাকালিলৈকে যি কংগ্ৰেছ দলে সমালোচনা কৰি আছিল ইণ্টাৰনেট কিয় বন্ধ কৰিছে আজি ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰে অসমৰ পৰা শিকি পৰীক্ষা হৈ থকা সময়ছোৱাত ইণ্টাৰনেট বন্ধ কৰিছে তাৰমানে অসমীয়া আজি দেশক ৰাস্তা দেখুৱাই আছে অভিযান চলি থাকিব ছাৰ চলি থাকিব সেই এপইণ্টমেণ্ট গণ্ডগোল নাই বিশেষকৈ এতিয়া অক্টোবৰৰ পৰা পুলিচৰ নিযুক্তিও হ'ব ইয়াত বেলেগ কথা একো নাই চব ল'ৰা ছোৱালীয়ে ভাল কৰি চাকৰি পালে আৰু ভালকৈ মহিলাৰ চেকিঙো হ'ব মহিলাৰ চেকিং নহ'লে মহিলাই যদি কাগজ লৈ আহে কেনেকৈ হ'ব গতিকে এয়াৰপৰ্টত যেনেকৈ চেকিং কৰে সুধি লয় পাৰ্মিশ্যন লয় লৈ পেলাই চেক কৰিব চেক নকৰিলে পৰীক্ষা কেনেকৈ হ'ব